পৰা শিৰোনামৰ সৈতে ষ্টুডিঅত মই পাপৰি অন্তিম পৰ্যায়ৰ তৃতীয় তথা ৰাজ্যৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ দিনে নিশা ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আজি পাঁচ ঠাইত মুখ্যমন্ত্ৰী নিৰ্বাচনী প্ৰচাৰ সভা আছে বঙাইগাঁৱত বৰপেটা সমষ্টি প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ বঙাইগাঁৱৰ গান্ধী মৈদানত অনুষ্ঠিত নিৰ্বাচনী সভাতো ভাগ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে ভাগ লৈছে ইয়াৰ পিছতে নলবাৰী চামতাত মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰচাৰ চলাব আৰু আবেলি ভাগত গুৱাহাটীত মুখ্যমন্ত্ৰীগৰাকীয়ে অংশগ্ৰহণ কৰিব তিনিখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত আবেলি 4 বজাত গণেশপাৰা খেলপথাৰত আয়োজিত জনসভাত অংশগ্ৰহণ কৰাৰ পিছতে সন্ধিয়া 5:15 ফাঁচী বজাৰত আয়োজিত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব ইয়াৰ পিছতে সন্ধিয়া 6:30 চানমাৰী খেলপথাৰত আয়োজিত জনসভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীয়ে বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ চলাব এনেধৰণে মুখ্যমন্ত্ৰীগৰাকীৰ ব্যস্ততা আমাৰ কাৰ্যসূচী আছে আৰু লগতে আমি কিছু দৃশ্যাংশ এই মুহূৰ্তত আগবঢ়াইছো প্ৰচাৰ ইতিমধ্যে আৰম্ভ কৰিছে অন্তিম পৰ্যায়ত এতিয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ আৰু আজিৰ দিনটোৰ যি ব্যস্ত কাৰ্যসূচী সেই কাৰ্যসূচীৰ সন্দৰ্ভত আমি ইতিমধ্যে সবিশেষ জনাই গৈছোঁ বিশেষকৈ সন্ধিয়া 6:30 চানমাৰী খেলপথাৰত আছে আজি বঙাইগাঁৱত ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ চলাই আছে বঙাইগাঁৱৰ পৰা দেখুৱাইছো চিকিৎসাৰ সুবিধা ল'ব পাৰিব এই বছৰতে বঙাইগাঁও কলেজত এই বছৰৰ ভিতৰতে আমি বিশ্ববিদ্যালয়ৰ শ্ৰেণী মুকলি কৰিম এতিয়া আপোনালোকৰ কলেজে গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত থাকিব নালাগে বঙাইগাঁও বিশ্ববিদ্যালয়ৰ অধীনতে থাকি আমি বঙাইগাঁৱৰ উচ্চ শিক্ষাক আমি আগুৱাই লৈ যাব পাৰিম আজি আপোনালোকে চিন্তা কৰক অসমত কংগ্ৰেছৰ চৰকাৰ আছিলে বঙাইগাঁওক কেতিয়াও ইমানখিনি গুৰুত্ব দিয়া হোৱা নাছিলে মাত্ৰ 3 বছৰৰ ভিতৰতে বঙাইগাঁৱত মেডিকেল কলেজ 3 বছৰৰ ভিতৰতে বঙাইগাঁৱত বিশ্ববিদ্যালয় আৰু বঙাইগাঁৱৰ ৰাস্তা ঘাট সকলো ফালৰ পৰা আজি আমি বঙাইগাঁওক এটা নতুন পৰ্যায়লৈ লৈ যাব পাৰিছো আৰু সেই কামত আজি আমি অগ্ৰসৰ হৈছো শ্ৰদ্ধাৰ ৰাইজ আমাৰ অসমত 60 বছৰ কংগ্ৰেছৰ চৰকাৰ আছিলে যোৱা 15 বছৰ কংগ্ৰেছে আমাৰ দেশখন ৰাজ্যখন একেলগে শাসন কৰিছিলে কংগ্ৰেছে আমাক কি দিছিলে কোনো মেডিকেল কলেজ নাই কোনো ইউনিভাৰ্চিটি নাই কোনো চৰকাৰী চাকৰি নাই কংগ্ৰেছে আমাক কি দিছিলে ধুতি লুঙি সূতা আঁঠুৱা আৰু কম্বল হয়নে নহয় কংগ্ৰেছৰ মিটিং মানে ধুতি আৰু লুঙি বিলোৱা মিটিং কংগ্ৰেছৰ মিটিং মানে সূতা আৰু কম্বল বিলোৱা মিটিং আঁঠুৱা বিলোৱাৰ মিটিং আমাৰ পূজাত দুৰ্গা পূজাত পূজাৰীয়ে পঞ্চমৃত খুৱাই মাক তেনেকে কংগ্ৰেছৰ পঞ্চমৃত কি আছিলে লুঙি ধুতি সূতা আঁঠুৱা আৰু কম্বল মনত থাকিল নে 5টা এটা হল ধুতি এটা হল লুঙি এটা হল কম্বল এটা হল আঁঠুৱা আৰু এটা কি সূতা বাস এইখিনি আছিল কংগ্ৰেছৰ আঁচনি কিন্তু আজি আমি কি কৰিছো আমাৰ চৰকাৰ আহিলে মই ৰাইজক কৈছিলো যে ৰাইজ ধুতি লুঙি আমি নিজেও কিনিব পাৰিম যদি আমাৰ ল'ৰা ছোৱালীক আমি এটা কৰ্ম সংস্থাপন দিব পাৰোঁ মই ৰাইজক কৈছিলো যে ৰাইজ যদি বিজেপিৰ চৰকাৰ হয় আমি 1 লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম মোক কোনেও বিশ্বাস কৰা নাছিলে ভাবিছিলে টকাই নাই ক'ৰ পৰা 1 লাখ চাকৰি হ'ব চাকৰি হ'লেই বা আমাৰ ল'ৰাই চাকৰি পাবনে খোজ দি পেলাইহে চাকৰি ল'ব লাগিব কিন্তু আজি মই 1 লাখ চাকৰি দিলো এটা ল'ৰাইও এটকাও ক'তো খোজ দিবলগীয়া পৰিৱেশ অসমত নহল কোনো ল'ৰাই ঘোষ দিব নালাগে চৰকাৰী চাকৰি এতিয়া দুখীয়া মানুহৰ হাতৰ মুঠিত এইবাৰ 1 লাখ চাকৰি দিয়াৰ পিছত
এই বছরত আমি নতুনক আরো 50,000 সরকারি চাকরি দিম। 50,000 মই যেতিয়া কলেজত যাও, ইউনিভার্সিটিত যাও, আমার লড়া ছোৱালী বিলাকর মন বিলাক যাতে ভাঙি না যায় তার কারণে মূল লক্ষ্য থাকে, যাতে আমি কর্মসংস্থাপনের ব্যবস্থা করিব পারো। প্রথম 3 বছরত 1,00,000 চাকরি দিয়া হল, এই বছরত আরো নতুনক 50,000 সরকারি চাকরি। জুলাই পুলিশের ইন্টারভিউ হব, সেপ্টেম্বর অক্টোবরত গ্রেড 3 গ্রেড 4 শিক্ষকর নিযুক্তি, ম্যাজিস্ট্রেট ডিএসপির নিযুক্তি। কোনেও টাকা দিব নালাগে, কোনেও পয়সা দিব নালাগে, দুখিয়া মানুহে আজি অসমত সরকারি চাকরি পাব পারে। খেতিয়কর লড়াই চাকরি পাব পারে, কৃষকর লড়াই চাকরি পাব পারে, আজি ফল ব্যাপারী লড়াই চাকরি পাব পারে, দুখিয়া আর মধ্যবিত্ত পরিয়ালের লড়া ছোৱালীয়ে সরকারি চাকরি পাব পারে। এইবার মই আরো একটা নতুন আসনি বা নতুন কাম করিব খুজিছো। আমার যেতিয়া সরকারি চাকরি হয় তেতিয়া আমি দেখা পাও যে এখন ঘরতেই 2-3টা লড়াই চাকরি পায় আর কারোবার ঘরত এটাও চাকরি নহয়। সেই কারণে এইবার আমি কি করেছো, যেতিয়া চাকরির ইন্টারভিউ হব যার ঘরত এটাও সরকারি চাকরি নাই তেওঁলোকক আমি 10 নম্বর এক্সট্রা করে দি দিম, যাতে যাতে চাকরি নোপোৱা ঘরতো এটা হলেও সরকারি চাকরি হব পারে। আপনালোকে চিন্তা করক, আমার সরকারের চিন্তাধারা আর কংগ্রেসের চিন্তাধারা কত ধুতি আর লুঙ্গি আর কত সরকারি চাকরি কর্মসংস্থাপন। লগত আরো একটা কথা আমি স্বীকার করিব লাগিব, যে মই 1.5 লাখে চাকরি দিও, 2 লাখে চাকরি দিও, বহুত লড়া ছোৱালীয়ে চাকরি নোপোৱাক থাকি যাব। প্রধানমন্ত্রী ডাঙরিয়ায় মুদ্রা লোনকে ধরি বিভিন্ন ব্যাংক লোনের ব্যবস্থা করেছে, কিন্তু সেই লোন পাবর কারণেও আমাক করবাত নহয় করবাত মূলধন লাগিব। সেইবাবে এইবার অসম সরকারে সিদ্ধান্ত লৈছে যে যি লড়া ছোৱালীয়ে সরকারি চাকরি নকরে তেওঁলোকক ব্যবসায় বাণিজ্য ঠিকা থাকুলি করার বাবে সরকারে 2 লাখ টাকাক সাহায্য করিব, 1 লাখ ঘুরাই দিব লাগিব, 1 লাখ ঘুরাই দিব নালাগে। তার মানে 1.5 লাখ 2 লাখ চাকরি, 3-4 লাখ লড়াক 2 লাখ টাকাক সাহায্য। তার মানে আমার রাজ্যখন 10-11 লাখ নিবনুয়া আছে, অন্তত এই সরকারের দিনতেই 4-5 লাখ নিবনুয়াই কর্মসংস্থাপনের সুবিধা পাব আর তেওঁলোক আগবাড়ি যাব। শ্রদ্ধা রাইজ, বঙাইগাঁও রাইজ, শিক্ষিত রাইজ, সচেতন রাইজ আর বহুত কথা বুঝি পোৱা রাইজ, এইবার আমি কেইদিনমান আগতে আপনাদের শুনেছিলে যে প্রধানমন্ত্রী ডাঙরিয়ায় জাগিরোডত একটা নতুন উদ্যোগের আধারশিলা করেছে। উদ্যোগ মানে কি? সেমি কন্ডাক্টর। মূর এই মোবাইল আছে, এই মোবাইলটো চলিবর কারণে ভিতরত একটা চিপস থাকে, যেনেকে মানুষের শরীর চলিবর কারণে হার্ট থাকে,
তেনেকে মোবাইল আর ইলেকট্রনিক গাড়িত একটা চিপস থাকে, সেই চিপস তো এতিয়া আমি জাগিরোডত বনাম টাটা কোম্পানিয়ে 30,000 কোটি টাকা, বঙ্গাইগাঁও রিফাইনারির 5 গুণ 30,000 কোটি টাকা লগাব, কিমান লড়া ছোৱালীয়ে চাকরি পাব? 30,000, 27,000। আর এই হল এটা, এবার যদি এনেকুৱা উদ্যোগ আহি যায় দুটা তিনটা চারিটা, আমার অসমখন আগুয়াই গৈ থাকিব। যোৱা স্বাধীনতার 75 বছৰত কোনো উদ্যোগীয়ে, সরকারে রিফাইনারি পাতিছে, সরকারে গ্যাস ক্রেকার পাতিছে, কিন্তু কোনো ব্যক্তিগত খণ্ডর উদ্যোগী আজিলৈকে অসমত আগবাড়ি অহা নাছিল। মোক যেতিয়া টাটা কোম্পানিয়ে সুধিছিল যে 27,000 লড়া ছোৱালী আমি পাম নে নাপাম, তেতিয়া মই পাব বুলি কৈছিলো, কিন্তু মোৰ মনত সন্দেহ আছে যে 27,000 লড়া ছোৱালী আমি সেই উদ্যোগৰ কাৰণে দিব পাৰিম নে নাই। আৰু যদি নতুনকৈ দুটা তিনটা উদ্যোগ আহে, আমি লড়া ছোৱালী ক'ত পাম? সেই কাৰণে এতিয়া অসমৰ সন্মুখত আটাইতকৈ ডাঙৰ কথা হ'ল শিক্ষা। আজি মোৰ লড়া ছোৱালী মেট্ৰিক পাছ কৰিব, হায়াৰ ছেকেণ্ডাৰী পাছ কৰিব, আগতে চাকৰি বিচাৰি বাংগালোৰ গৈছিল, এতিয়া বাংগালোৰ যাব নালাগে, অসমতে চাকৰি পাব। আৰু সেই কাৰণে আমাৰ লড়া ছোৱালীক আমি শিক্ষিত কৰিব লাগিব। এইবাৰ চৰকাৰে সিদ্ধান্ত লৈছে যে যিমান লড়া ছোৱালী মেট্ৰিক পাছ কৰিছে, হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছে, তেওঁলোকক আমি কলেজত পঢ়ুৱাব লাগিব। বোলে মোৰ আৰ্থিক অৱস্থা বেয়া, মই কলেজত কেনেকে পঢ়াম? আমি সিদ্ধান্ত লৈছো যে এইবাৰ কোনো কলেজতে নামভৰ্তি কৰোঁতে কোনেও টকা পইচা দিব নালাগে, আমি বিনামূলীয়াকৈ সকলোকে নামভৰ্তি কৰাই দিম। শ্ৰদ্ধাৰ ৰাইজ, আপোনালোকে জানে যে যোৱা 3টা বছৰ মই বাল্য বিবাহৰ বিৰুদ্ধে যুঁজিছো। আমাৰ অসমত এনেকুৱা পৰিৱেশ আছিল যে 11 বছৰ বয়সতো ছোৱালীক বিয়া দিয়ে, 12 বছৰ বয়সতো ছোৱালীক বিয়া দিয়ে। মোৰ কথা হ'ল যে আমি ল'ৰা ছোৱালীক, বিশেষকৈ ছোৱালীক শিক্ষিত কৰিব লাগে। এই যে 1.5 লাখ চাকৰি ওলাইছে, তাৰ 30% কাৰ কাৰণে ৰিজাৰ্ভ? মহিলাৰ কাৰণে, ছোৱালীৰ কাৰণে। এই যে বঙাইগাঁও মেডিকেল কলেজ হ'ব, 1,200 চাকৰি, তাৰে 500 নাৰ্ছ লাগিব। তাৰ মানে আজিকালি ল'ৰাতকৈও ছোৱালীৰ ভৱিষ্যত বহুত বেছি ভাল, কাৰণ নাৰ্ছ, লেবৰেটৰী টেকনিচিয়ান বহুত চাকৰি আছে য'ত ছোৱালীৰ বেছিকে প্ৰয়োজন। সেইকাৰণে এইবাৰ আমি অসমত চিন্তা কৰিছো যে আমাৰ প্ৰত্যেকজনী ছোৱালী, ধনী হওক, মধ্যবিত্ত হওক, নিম্ন মধ্যবিত্ত হওক, দুখীয়া হওক, যি ছোৱালীয়ে হায়াৰ ছেকেণ্ডাৰীত এডমিশ্যন ল'ব, তাই 2 বছৰ পঢ়াৰ খৰচ প্ৰত্যেক বছৰে 10,000 টকা আমি তাইৰ বেংকৰ একাউণ্টত দিম। ডিগ্ৰীত এডমিশ্যন ল'ব, 4 বছৰ তাইৰ পঢ়াৰ খৰচ 12,500 টকা প্ৰত্যেক বছৰে আমি বেংকৰ একাউণ্টত দিম। আৰু ইউনিভাৰ্চিটিত নাম লগালে 25,000 টকাকৈ 2 বছৰ 50,000 টকা চৰকাৰে তাইৰ বেংকৰ একাউণ্টত দিব। আজি আমি অসমে গৌৰৱ কৰিব পাৰোঁ যে ছোৱালীৰ শিক্ষাৰ কাৰণে ইমান ডাঙৰ আঁচনি আজি ভাৰতবৰ্ষৰ কোনো চৰকাৰে ল'ব পৰা নাই,
আমার জননী জন্মভূমি অসমে এই ধরনের আসনি আজি লব পারিছে। শ্রদ্ধার রাইজ, যোৱা বছর ইলেকশনের সময়ত আমি অরুণোদয় আসনি আরম্ভ করেছিল 830 টাকা মহিলার ব্যাংক একাউন্টত। প্রথমতে মানুহে বিশ্বাস করা নাছিলে, লাহে লাহে বিশ্বাস করিলে, ব্যাংকর একাউন্টত 1250 টাকা জমা হল। কংগ্রেসে কয় যে আমি হিতাধিকারী সৃষ্টি করছো। আজি আমার মধ্যবিত্ত মানুষখিনিক বাদ দিও, এই যে দুখিয়া মানুষখিনি মহিলার ব্যাংক একাউন্টত যেতিয়ারপরা 1250 টাকা সুমুয়া আরম্ভ করেছে, ঘরখনত এই মহিলাগৰাকীৰ সন্মান বাড়িছে না নাই? বাড়িছে না নাই? আজি আগতে হাজবেন্ডে ভাবিছিলে যে মহিলাগৰাকী ঘৰত ভাত ৰান্ধি বনাব, কিন্তু এতিয়া হাজবেন্ডে জানে যে এই মহিলাগৰাকীয়ে 10 তারিখে ব্যাংকৰ একাউণ্টৰ পৰা 1250 টকা পাব আৰু পৰিয়ালৰ খৰচাত সহযোগিতা করিব। আজি বহুত মহিলাই মোক কয় যে মামা দাদা, অরুণোদয় পোৱাৰ কাৰণে আমার ঘৰত কাজিয়া পেচাল নোহোৱা হৈ গল, এতিয়া আমার ঘৰখন ধুনিয়াকৈ চলিব পাৰে। কংগ্রেসে ভাবে লুঙ্গি আৰু ধুতি দিয়াটো ভাল কাম, অরুণোদয় দিয়াটো বেয়া কাম। আমি নিশ্চয় আপনার ভোট দিছো, আমি এবারও দিম, আজি আপনার সংস্থাপন দিয়ক, আমিও দিম ভোট। কেউ ভোট নিদিয়াকে থাকিম? আমি তো আপনার বেয়া নাপাও নয়। আপনার কেনে ভাবি লাইছে যে খিলখাগড় মানুষ আপনার বেয়া পায়? বেয়া তো কোনো নাপায় নয়। বেয়া নোপাকে আপনার কেউ কারণে ইমান খিনি কয়ে আছে? খিলখাগড় উপলঙ্ঘা নকরিব, কারণ আপনার আরো ঘর ভাঙা নাই। ইয়াতে পরাগমণি আদিত্যর সঙ্গে গুয়াহাটির রণসিংহা, আজি সন্ধ্যা 7:50। এইটো মাইথান স্টিল নহয়। অ, ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল, কারেক্ট? হোৱা বুলি এক প্ৰকাৰ ক'ব পাৰি। কিন্তু যেতিয়া 2019 চনত বিজেপি চৰকাৰে পুনৰ 10% সংৰক্ষণৰ ব্যৱস্থা আনিলে, বিশেষকৈ অৰ্থনৈতিকভাৱে পিছপৰা লোকসকলৰ কাৰণে, আৰু সেই গোটেই বিষয়টো যেতিয়া উচ্চতম ন্যায়ালয়ৰ মজিয়ালৈ গৈছিল, দেশৰ তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেতৃত্বত বহা 5-জনীয়া বিচাৰপীঠখনে, সাংবিধানিক বিচাৰপীঠখনে কিন্তু তেতিয়া 10% ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে যি সংৰক্ষণ, সেই সংৰক্ষণত এপ্ৰুভেল দিছিলে, গ্ৰীণ ছিগনেল দিছিলে। আৰু ইন্দ্ৰ চাহানী গোচৰৰ নিৰ্দেশৰ যি 50% সীমা নিৰ্ধাৰণ কৰি দিছিলে 1993 চনত উচ্চতম ন্যায়ালয়ে, সেই সীমা ক্ৰছ কৰিব পাৰি বা সেই সীমাৰ বাহিৰলৈ গৈ সংৰক্ষণ দিব পাৰি বুলি উচ্চতম ন্যায়ালয়ে কৈছিলে, সেয়া এতিয়ালৈকে। কিন্তু বিভিন্ন সময়ত এইবাৰো বিজেপিয়ে কৈছে মুছলমানৰ সংৰক্ষণ আইন বহিৰ্ভূত, কাৰণ ভাৰতৰ সংবিধানত ধৰ্মৰ নামত সংৰক্ষণৰ ব্যৱস্থা নাই। ভাৰতৰ সংবিধানৰ কোনো এটা অনুচ্ছেদত ধৰ্মৰ নামত সংৰক্ষণৰ ব্যৱস্থাৰ কথা কোৱা হোৱা নাই। যি অনুচ্ছেদ 16 যি চাকৰিৰ ক্ষেত্ৰত ডিস্ক্ৰিমিনেশ্যন বন্ধ কৰাৰ কথা কৈছে, বা চাকৰিৰ ক্ষেত্ৰত নন ডিস্ক্ৰিমিনেটৰী এপ্ৰোচৰ নিশ্চিতি প্ৰদান কৰিছে, সেই আৰ্টিকলটোতো ধৰ্মৰ ভিত্তিত সংৰক্ষণৰ কোনো কথা কোৱা হোৱা নাই। মাথো কোৱা হৈছে যদিহে দেশে বিচাৰে, তেতিয়া দেশে যদি বিচাৰে তেতিয়া কোনোবা এটা পিছপৰা শ্ৰেণীক আগবঢ়াই লৈ আহিবলৈ আইন প্ৰণয়ন কৰিব পাৰে, যাতে সেই পিছপৰা শ্ৰেণীৰ লোকসকল বঞ্চিত হ'ব নালাগে চৰকাৰী চাকৰিৰ পৰা। আৰু অনুৰূপ কনচেপ্টেই শিক্ষাখণ্ডৰ ক্ষেত্ৰতো খাটে। এতিয়া মুছলমানসকলক সংৰক্ষণ দিব লাগে নে নালাগে, এই বিষয়টো বিভিন্ন সময়ত উত্থাপন হৈছে, স্বচ্ছৰ কমিটি গঠন কৰা হৈছিল, স্বচ্ছৰ কমিটিয়েও মুছলমানসকল পিছপৰি আছে বুলি বিভিন্ন সময়ত কৈছিলে। মুছলমানসকলৰ কেটেগৰাইজেশ্যন, মুছলমানসকলৰ বিভিন্ন কেটেগৰী আছে। উদাহৰণস্বৰূপে কোনোবা পূৰ্বতে SC হিন্দু ধৰ্মত যেতিয়া হিন্দু ধৰ্ম
ধৰ্মৰ যোগেদি পৰিচালিত হৈছিল, তেতিয়া যদি তেওঁ এছ চি সম্প্ৰদায়ৰ আছিলে বা যদি তেওঁ অ' বি চি সম্প্ৰদায়ৰ আছিলে, তেওঁ যদি কালক্ৰমত কনভাৰ্ট হ'ল, তেওঁৰ পূৰ্বৰ যি অ' বি চি আৰু এছ চি সম্প্ৰদায়ৰ পৰিচয়, সেই পৰিচয়টোৰ যোগেদি তেওঁ এই যি সুযোগ এছ চি এছ টি হোৱাৰ সুযোগ পাবনে, ই এক প্ৰশ্ন। তাৰ সমান্তৰালকৈ এছ টিৰ ক্ষেত্ৰত দেখা যায় যিসকলে খ্ৰীষ্টিয়ান ধৰ্ম গ্ৰহণ কৰিছে তেওঁলোকে এছ টিৰ মৰ্যাদা পাই আছে। বিভিন্ন সময়ত বিভিন্ন বি জে পিৰ ভগ্নী সংগঠনসমূহে দাবী কৰি আহিছে, যেতিয়াই এগৰাকী ব্যক্তি তেওঁৰ যি এনিমিষ্টিক কালচাৰ, যিটো কালচাৰৰ যোগেদি তেওঁ এছ টি ষ্টেটাছ লাভ কৰি আছে, তেওঁ যদি সেই কালচাৰটো পৰিত্যাগ কৰি আন এক ধৰ্ম গ্ৰহণ কৰিছে, উদাহৰণস্বৰূপে খ্ৰীষ্টিয়ান ধৰ্ম গ্ৰহণ কৰিছে, তেওঁক এছ টিৰ ষ্টেটাছ বা এছ টিৰ যি মৰ্যাদা, সেই মৰ্যাদা প্ৰদান কৰিব নালাগে। অনাগত সময়ত সংবিধান সংশোধন কৰি যদি এনে ব্যৱস্থা আহে, সেয়া পৃথক বিষয়, কিন্তু মুছলমানে সংৰক্ষণ পোৱাৰ বিষয়টো যথেষ্ট প্ৰাসংগিক হৈ আছে এই মুহূৰ্তত। ভাৰতবৰ্ষৰ কিন্তু একাধিক ৰাজ্যত মুছলমানসকলক অ' বি চিৰ চাব কেটেগৰীত অন্তৰ্ভুক্ত কৰা হৈছে আৰু তেওঁলোকক সংৰক্ষণ বিভিন্ন সময়ত চাকৰিত আৰু শিক্ষা খণ্ডত প্ৰদান কৰা হৈছে। অনাগত সময়ত এই বিষয়টো কেনেদৰে আগবাঢ়ায় সেয়া স্বাভাৱিকতে লক্ষণীয় হ'ব। ইয়াৰ মাজতে আৰু এটা কথা ক'ব ওলাইছোঁ, অ' বি চিৰ সংৰক্ষণৰ ক্ষেত্ৰত কিন্তু আৰু এটা ব্যৱস্থা উচ্চতম ন্যায়ালয়ে ইন্দ্ৰ চাহানী গোচৰত কৰি থৈ গ'ল, সেয়া হৈছে ক্ৰিমিলেয়াৰ। যিসকল অ' বি চি সম্প্ৰদায়ৰ লোক ক্ৰিমিলেয়াৰ অন্তৰ্ভুক্ত হ'ব, তেওঁলোকে কিন্তু সংৰক্ষণ নাপাব। এতিয়া ক্ৰিমিলেয়াৰ কি বস্তু? 2015 চনত ইয়াৰ সংজ্ঞা নিৰূপণ হ'ল। যিগৰাকী অ' বি চি ব্যক্তিৰ আদাৰ অন্যান্য পিছপৰা শ্ৰেণীৰ ব্যক্তিৰ বছৰি ইনকাম 800,000 টকা, বা তেওঁৰ যদি 1,000 স্কোৱাৰ ফিটতকৈ সৰু ঘৰ আছে, নতুবা তেওঁ যদি 5 একৰ ভূমিতকৈ কম ভূমিৰ মালিক, তেতিয়া তেওঁ ক্ৰিমিলেয়াৰত অন্তৰ্ভুক্ত নহ'ব। যদিহে তেওঁৰ 800,000 টকাতকৈ অধিক বছৰি আয়, 1,000 স্কোৱাৰ ফিটতকৈ ডাঙৰ ঘৰ বা 5 একৰ মাটিতকৈ বেছি মাটি আছে, তেওঁ ক্ৰিমিলেয়াৰত অন্তৰ্ভুক্ত হ'ব, তেওঁ বা তেওঁৰ সন্তানে অ' বি চিৰ যি মৰ্যাদা, সা সুবিধা নাপাব। আৰু যিসকল মুছলমান সম্প্ৰদায়ৰ লোক অ' বি চিৰ চাব কেটেগৰীত অন্তৰ্ভুক্ত হৈছে, তেওঁলোকৰ ক্ষেত্ৰতো একেটাই কথা প্ৰযোজ্য হ'ব। প্ৰিয় দৰ্শক, অনাগত সময়ত এই সংৰক্ষণৰ গোটেই প্ৰক্ৰিয়াটো কেনেদৰে আগবঢ়ায় সেয়া লক্ষণীয় হ'ব। সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে পিছপৰা লোকসকলক লেভেল প্লেয়িং এটা ফিল্ড দিবলৈ, তেওঁলোকো যাতে মূল সুঁতিৰ আন আন সম্প্ৰদায়ৰ লোকসকলৰ সৈতে সমানে ফেৰ মাৰি আগবাঢ়ি যাব পাৰে আৰু দেশত চাকৰিৰ ক্ষেত্ৰত বা শিক্ষাৰ ক্ষেত্ৰত সমতা এটা স্থাপন হয়, প্ৰতিটো সম্প্ৰদায়ৰ লোকে যাতে সমভাৱে আগবাঢ়ি যাব পাৰে আৰু ইকুৱেল অপৰচুনিটি পায়, সমানেই সুযোগ লাভ কৰে আগবাঢ়ি যাবলৈ, সেইকাৰণে সংৰক্ষণৰ ব্যৱস্থা প্ৰথমতে 10 বছৰৰ কাৰণে সেই ব্যৱস্থা কৰা হৈছিলে, কিন্তু তাৰপিছত এই ব্যৱস্থাক বঢ়াই আজিও চলি আছে। যদিহে কোনো এটা সম্প্ৰদায় তেওঁ যদিহে আপোনাৰ বাবে বাম লগোৱা নৰ্মেল, তেন্তে হয়তো হ'ব পাৰে আপোনাৰ হাড়ৰ শক্তি নৰ্মেল নহয়। ওপৰত যিকোনো লগালে ভিতৰৰ হাড়ৰ শক্তি কেনেকৈ বাঢ়িব? সেয়ে নতুন হলিক্স ফেমেন্স প্লাছ, যি কেলছিয়াম আৰু ভিটামিন ডিৰ 100% দৈনিক প্ৰয়োজন পূৰণ কৰে আৰু হাড়ৰ শক্তি উন্নত কৰি তোলে। 50% মহিলাৰ ডক্টৰ বৰদলৈ ইয়াতে আছে, তেওঁ ক'ব 50% মহিলাৰ কেঞ্চাৰ হয় প্ৰজনন অংগত। এইবাৰ মোদী ডাঙৰীয়াই ঠিক কৰিছে, তাত কেঞ্চাৰ হলে বাচা দিগদাৰ। সেইকাৰণে এইবাৰ মোদী ডাঙৰীয়াই ঠিক কৰিছে যে সকলো মহিলাকে আমি চাৰ্ভাইকেল কেঞ্চাৰৰ বিৰুদ্ধে প্ৰতিষেধক বেজি আমি দি দিম, যাতে কাৰো কেঞ্চাৰ বেমাৰ হ'ব নোৱাৰে। এতিয়া বহুত মানুহে কয় যে কেঞ্চাৰৰ ভেকচিন নাই, কিন্তু ডক্টৰ বৰদলৈ আপোনালোকক ক'ব চাৰ্ভাইকেল কেঞ্চাৰৰ ভেকচিন আছে, কিন্তু বহুত দাম, মানুহে ল'ব নোৱাৰে, হয়নে? ছোৱালী মানুহবিলাকৰ 10 বছৰ পিছতে ভেকচিনটো দিব পাৰি, এনেই বহুত দাম। এতিয়া চৰকাৰে দিলে সকলোৱে ৰিলিফ পাব, দুটা ভেকচিন দিলে অলমষ্ট 95% প্ৰটেকশ্যন পায়। তাৰমানে ছোৱালীজনীক যদি আমি 10 বছৰ বয়সত ভেকচিনটো দি দিওঁ, দুটা ভেকচিন দিব লাগে, তাইৰ আৰু জীৱনত চাৰ্ভাইকেল কেঞ্চাৰ নহয়। দিব কিয় নোৱাৰে? এটা ভেকচিনৰ দাম 50,000 টকা, ক'ত ল'ৰা ছোৱালীয়ে দিব, কেনেকে কোন দেউতাক মাকে দিব? আজি আপোনালোকে চিন্তা কৰক, ডক্টৰ বৰদলৈ বা মই নকলে আপোনালোকেতো গমেই নাপালেহেঁতেন, হয়নে নহয়? মোদীজীয়ে কিমান দূৰলৈকে মানুহৰ কথা চিন্তা কৰে। আমি আৰু এটা কথা চিন্তা কৰিছোঁ, মোৰ ইয়াৰ পিছত এখন তিহুত মিটিং আছে,
কালি শুৱালকুছিত এটা সমদল আছে ঘৰত, গতিকে মোৰ মিটিঙো নাই ইমান। মই আৰু এটা নতুন কথা আপোনালোকক ক'ব খুজিছোঁ যে বিজেপিয়ে কিমান দূৰত গৈ চিন্তা কৰে। এতিয়া আপোনালোকে চাওক, আমাৰ ঘৰখনত এজন মূল মানুহ থাকে, মোৰ ঘৰত মই, দাদাৰ ঘৰত দাদা, আপোনাৰ ঘৰত আপোনাৰ হাজবেণ্ড, ডাঙৰ ল'ৰা কোনোবা এটা থাকে। এই ল'ৰাজনৰ বা এই মানুহজনৰ যেতিয়া বেমাৰ হয়, সাতদিন যেতিয়া দোকানখন খুলিব নোৱাৰে, ঘৰখন কেনেকৈ চলিব? ঘৰখনটো চলিব নোৱাৰে। আৰু ভগৱানে নকৰক কিবা কাৰণত মৃত্যু হ'ল, ঘৈণীয়েকক আহি ক'ব তোৰ হাজবেণ্ডে তো ধাৰ লৈছিলে, ধাৰ মাৰ, মাটি বন্ধক আছিলে, পইচা দিয়ক নহ'লে মাটি বিক্ৰী কৰি দিয়ক। বেচেৰী ঘৈণীয়েকজনী এইটো একো নাজানে কি হ'ল কি নহ'ল। এইবাৰ আমি কি ঠিক কৰিছোঁ যে প্ৰত্যেক পৰিয়ালৰ মুৰব্বীজনক চৰকাৰী খৰচত, পাব্লিকে টকা দিব নালাগে, প্ৰিমিয়াম চৰকাৰে দিব, আমি প্ৰত্যেক পৰিয়ালৰ মুৰব্বীজনক স্বাস্থ্য বীমা আৰু জীৱন বীমা কৰি দিম। যদি ভগৱানে নকৰক মানুহজনৰ বেমাৰ হয়, মৃত্যুমুখত পৰে, বীমাৰ টকা ঘৈণীয়েকগৰাকীয়ে লাভ কৰিব। আজি আপোনালোকে চিন্তা কৰক, ক'ত ধুতি আৰু লুঙি, হয়নে? ক'ত চৰকাৰী চাকৰি, 2 লাখ টকা, অৰুণোদয়, চাৰ্ভাইকেল কেঞ্চাৰৰ প্ৰতিষেধক, আমি কিমান দূৰ আজি আগুৱাই লৈ গৈ আছো আমাৰ অসমখনক? কংগ্ৰেছৰ মানুহবিলাকে কওক, ৰাইজৰ দলৰ মানুহ